নমস্কাৰ প্ৰিয়দৰ্শক দুহেজাৰ পঁচিছ বৰ্ষৰ ছাব্বিছ ফেব্ৰুৱাৰী বুধবাৰে মহাশিৱৰাত্ৰি শিৱৰাত্ৰিৰ আগত যদি আপুনি তিনিটা সংকেত লাভ কৰে তেন্তে ভুলতো কাৰো আগত প্ৰকাশ নকৰিব যিজন মনুষ্যৰ প্ৰতি মহাদেৱ প্ৰসন্ন হয় সেইজন মনুষ্যইহে মহা শিৱৰাত্ৰিৰ আগত এই ধৰণৰ সংকেত লাভ কৰে আপুনি বা আপোনাৰ ঘৰৰ কোনো লোকে যদি এই সংকেত পায় তেন্তে নিশ্চয় জানিব আপোনাৰ ঘৰৰ বাবে বা আপোনাৰ বাবে অতি ভাল দিন আগমন হ'বলৈ গৈ আছে অতি ভাগ্যৱানজনৰ বাবেহে শিৱৰাত্ৰিৰ আগত এই ধৰণৰ সংকেত আহে আপুনি যদি শিৱৰাত্ৰিৰ আগত এনে সংকেত পায় তেন্তে আনক কেতিয়াও প্ৰকাশ নকৰিব শিৱৰাত্ৰিৰ দিনা মহাদেৱৰ বাবে এটা বস্তু আগবঢ়াব পাৰিলে আপুনি সকলো দিশতে সফল হৈ পৰিব যদি আপুনি আমি কোৱা এইকেইটা সংকেত পায় এই এটা বস্তু শিৱৰাত্ৰিৰ দিনা মহাদেৱক আগবঢ়াবলৈ কেতিয়াও নাপাহৰিব ত্ৰিদেৱৰ ভিতৰত মহাদেৱ হৈছে অন্যতম যাৰ প্ৰতি সন্তুষ্ট হয় তেওঁৰ প্ৰতি মহাদেৱৰ বিশেষ কৃপাদৃষ্টি থাকে আৰু তেওঁৰ উন্নতি হোৱাটো একেবাৰে নিশ্চিত এচলো পানী আৰু এটা বেল্ব অৰ্পণ কৰিলে মহাদেৱ সন্তুষ্ট হয় আজিৰ ভিডিঅ'ত আমি আপোনাক জনাম শিৱৰাত্ৰিৰ আগত কি সংকেত পালে মহাদেৱ সন্তুষ্ট হৈ জীৱনত মহাদেৱৰ কৃপাত মনৰ আশাসমূহ পূৰণ হব শিৱলিংগত পূজা কৰিলে কি ফল পায় শিৱলিংগ পূজাৰ সৃষ্টি কেতিয়াৰ পৰা হৈছিল আৰু প্ৰকৃততে শিৱলিংগ কি কিয় শিৱলিংগত পূজা কৰিলে মহাদেৱ আৰু মা পাৰ্বতী সোনকালে সন্তুষ্ট হয় শিৱৰাত্ৰিৰ দিনা কি ফুল অৰ্পণ কৰিব পাৰিলে জীৱনৰ সকলো সমস্যাৰ পৰা মুক্ত হৈ মহাদেৱৰ কৃপাত মনৰ যিকোনো আশা পূৰণ হব সেয়েহে প্ৰস্তুত কৰা ভিডিঅ'টো ভিডিঅ'টো যদি সম্পূৰ্ণকৈ শ্ৰীকৃষ্ণই দেৱীক বিবাহ কৰাই যুগ্ম জীৱনৰ আশা কৰিছিল তেতিয়া ভগৱান শ্ৰীকৃষ্ণই ৰুক্মিণী দেৱীক কলে হে দেৱী আমি যেতিয়া সাংসাৰিক জীৱনৰ আৰম্ভণি কথা ভাবি আছো এই সাংসাৰিক জীৱনত সুখ শান্তিৰ কামনা কৰোঁ তেন্তে এই সংসাৰ আৰম্ভ কৰাৰ আগতেই মহাদেৱক সন্তুষ্ট কৰিব লাগিব তেওঁ কৃপাৰ অবিহনে কোনো শ্বামীস্ত্ৰীয়ে সাংসাৰিক জীৱনত সুখ শান্তি লাভ কৰিব নোৱাৰে গতিকে দেৱাদিদেৱ মহাদেৱৰ আশীৰ্বাদ পাবৰ বাবে বিবাহিত স্বামীস্ত্ৰীয়ে প্ৰথমে মহাদেৱক সন্তুষ্ট কৰিবৰ বাবে শিৱলিংগত পূজা অৰ্চনা কৰি আশীৰ্বাদ দিব লাগে গতিকে খুব সোনকালে মহাদেৱৰ শিৱলিংগৰ পূজা আৰম্ভ কৰিব লাগিব তেতিয়া ৰুক্মিণী দেৱীয়ে কলে হেই প্ৰাণনাথ মই এই বিষয়ে একেবাৰে অজ্ঞাত মা ভৱানীৰ পূজা কৰি আপোনাক লাভ কৰাৰ বৰদান পাইছো সাংসাৰিক সুখৰ বাবে মহাদেৱক যি পূজা অৰ্চনা কৰিব লাগে সেয়া নিশ্চয় কৰিম কিন্তু হে স্বামী এটা কথা আপুনি কওক মহাদেৱক পূজা কৰাৰ বিপৰীতে শিৱলিংগক পূজা কৰিলে মহাদেৱ কিয় সোনকালে সন্তুষ্ট হয় প্ৰকৃততে শিৱলিংগ কি শিৱলিংগক পূজা কৰিলে মহাদেৱৰ লগতে মা পাৰ্বতী কেনেকৈ সন্তুষ্ট হয় তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কলে হে দেৱী ৰুক্মিণী ইয়াৰো আছে গোপন ৰহস্য শিৱলিংগৰ জন্মৰ ৰহস্য যিজনে জানে বা যিজনে শুনে সেইজনৰ জীৱনৰ সকলো আশা আকাংক্ষা পূৰ্ণ হয় তেওঁ সাংসাৰিক জীৱনত সকলো সুখ শান্তিৰ অধিকাৰী হৈ কুসন্তানৰ গৰাকী হব পাৰে জীৱনত সমস্ত পাপৰ পৰা পৰিত্ৰাণ পাব পাৰি হে দেৱী তেন্তে তুমি ধ্যান দি শুনা শিৱ হৈছে ত্ৰিদেৱৰ ভিতৰত শ্ৰেষ্ঠ দেৱ যাৰ আদিও নাই অন্তও নাই যিজন সমস্ত জীৱৰ অধিকাৰী যিজনৰ কৃপাত জগতৰ সকলো জীৱ উদ্ধাৰ হয় যেতিয়া প্ৰজাপতি দক্ষই মহাযজ্ঞৰ আয়োজন জন কৰি ত্ৰিদেৱৰ শ্ৰেষ্ঠ মহাদেৱক নিমন্ত্ৰণ নকৰিলে তেতিয়া মহাদেৱৰ পত্নী সতীদেৱীয়ে বিনা নিমন্ত্ৰণতে পিতৃৰ সেই যজ্ঞত উপস্থিত হৈ পিতৃ দক্ষই মহাদেৱক হোম যজ্ঞলৈ নমতাৰ কাৰণ সুধিলে অহংকাৰী দক্ষই মহাদেৱক বহু অপমান কৰিলে তিৰস্কাৰ কৰিলে দেৱী সতীয়ে নিজৰ সন্মুখত স্বামীৰ অপমান সহিব নোৱাৰি সেই যজ্ঞৰ স্থানতে দেহ ত্যাগ কৰিলে সেই দেহ ত্যাগ কৰাৰ পাছত মহাদেৱ ক্ৰোধিত হল বীৰভদ্ৰ ৰূপেৰে মহাদেৱে দক্ষৰ মুণ্ড শিৰচ্ছেদ কৰি সতীৰ শৰীৰ কান্ধত তুলি লৈ পৃথিৱী ভ্ৰমণ কৰিলে যেতিয়া সতীৰ শৰীৰ জহি জহি কান্ধৰ পৰা সৰি পৰিল মহাদেৱে সেয়া নিজৰ শৰীৰত ভস্ম সানি দাৰুপ বনত দিগম্ব ৰূপেৰে এশ বছৰত বহিছিল সেই বনতে বৈশিষ্ট ঋষিৰ সহ সপ্তে বাস কৰি যজ্ঞ আদি কৰি আছিল এদিন সপ্ত ঋষিৰ পত্নীসকলে সেই জংঘলৰ পৰা ফুল ফল আৰু খৰি আনিবৰ বাবে জংঘললৈ সোমাই দেখিলে অতি ৰূপবান এজন পুৰুষে দিগম্ব ৰূপেৰে তপস্য মগ্ন হৈ আছে সেই সপ্তিৰ পত্নীসকলে দিগম্ব ৰূপধাৰী মহাদেৱৰ মূৰ্চিত হল সেই কোনো নাৰীৰ আগমন হৈছিল মহাদেৱে গম পোৱা নাছিল তেওঁ কঠোৰ ধ্যানত মগ্ন হৈ আছিল সপ্তঋষিৰ পত্নীসকলে সেই ৰাতি তাতে তেনেকৈ অচেতন হৈ পৰি থাকিল সপ্ত ঋষিয়ে নিজৰ পত্নীসকলক দেখা নাপায় জংঘলৰ ফালে বিচাৰি আহি দেখে যে দিগম্ব ৰূপেৰে ধ্যান কৰি থকা সেই তপস্বীৰ কাষত তেওঁলোকৰ পত্নীসকল মূৰ্চিত হৈ পৰি আছিল সপ্তৰিষিয়ে ভাবিলে সেই তপস্বীয়ে তেওঁলোকৰ লগত অসৎকাৰ্যত লিপ্ত হৈ পত্নীসকলৰ এনে অৱস্থা কৰিছে সেয়েহে ঋষিসকলে মহাদেৱক সাপ দিলে যে তেওঁৰ লিংগ শৰীৰৰ পৰা খহি পৰক ঋষিৰ সাপত তেতিয়া মহাদেৱৰ শৰীৰত যন্ত্ৰণা হল তেতিয়া মহাদেৱৰ ধ্যান ভংগ হল তেওঁ দেখিলে বিনা দুখত তেওঁক সাপ দি তেনে অৱস্থা কৰিছে সেয়েহে মহাদেৱৰ ভীষণ খং উঠিল আৰু তেওঁলোকক পৃথিৱীৰ চুত্ৰ হৈ আকাশত ওলমি থাকিবলৈ অভিশাপ দিলে কথা ভীষণ দেখি সপ্তৰিষিয়ে ব্ৰহ্মাক স্তুতি কৰিলে সেই স্থানতে ব্ৰহ্মা উপস্থিত হৈ সপ্তৰিষিক জনালে তেওঁলোকে যদি আদিমাতাক স্তুতি কৰি আদিমাতাক সন্তুষ্ট কৰিব পাৰে তেতিয়াহে সেই আদিমাতাৰ দ্বাৰা মহাদেৱ সন্তুষ্ট হব তাৰপিছতে সেই সপ্তঋষিয়ে আদিমাক স্তুতি কৰিলে তেতিয়া আদিমা শক্তিৰ জুনিৰ ৰূপেৰে আহি মহাদেৱৰ খহি পৰা লিংগ নিজৰ শক্তিৰে ধাৰণ কৰি সুৰক্ষিত কৰিছিল আৰু সেয়াই হৈছে শিৱলিংগ হে ৰুমিনী সেয়েহে যদি কোনো বিবাহিত লোকে শিৱলিংগক পূজা কৰিলে তেওঁলোকৰ সাংসাৰিক জীৱন সুখ সমৃদ্ধিৰে ভৰি পৰে আৰু শিৱলিংগক পূজা কৰিলে মহাদেৱৰ লগতে মা পাৰ্বতী সন্তুষ্ট হয় প্ৰিয় দৰ্শক তেন্তে জানো আহক শিৱৰাত্ৰিৰ আগত কি সংকেত পালে মহাদেৱ আপোনাৰ ওপৰত সন্তুষ্ট হৈছে বুলি আপুনি অনুমান পাব সেই ব্যক্তিৰ মনৰ ইচ্ছাসমূহ পূৰণ হ'বলৈ আৰম্ভ হ'ব যিকোনো বিপদত শিৱশক্তিয়ে তেওঁলোকক সুৰক্ষিত কৰি ৰাখে লগতে সেই সংকেত যদি পাই কি ভুল কৰিব নালাগে কথাসমূহ কোৱাৰ আগতে আপোনালৈ আমাৰ এটি বিনম্ৰ অনুৰোধ যদি আমি প্রস্তুত কৰা ভিডিঅ'টো চাই ভাল পাইছে যদি আপুনি বাবা ভোলানাথৰ এজন নিস্বাৰ্থ ভক্ত তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰাৰ লগতে কমেণ্ট বক্সত সম্পূৰ্ণ ভক্তিৰে হৰ হৰ মহাদেৱ বুলি লিখিবলৈ একেবাৰে নাপাহৰিব মহাদেৱে আপোনাৰ মংগল কৰক আৰু যদি আপুনি আমাৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আন দহজনে উপকৃত হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ অনুৰোধ জনালোঁ পবিত্ৰ মাঘী পূৰ্ণিমাৰ পিছত কৃষ্ণ পক্ষ আৰম্ভ হয় এই পক্ষত চতুৰ্দশী তিথিত শিৱৰাত্ৰি হিচাপে পালন কৰা হয় এই পূৰ্ণিমাৰ পৰা চতুৰ্দশীৰ সময়ছোৱাত যদি আপোনাৰ ঘৰলৈ কোনো সাধুসন্ত সন্য়াসী বাবা আদি সন্তকৰ আগমন হয় তেন্তে নিশ্চয় জানিব আপোনাৰ ঘৰত বা আপোনাৰ ওপৰত মহাদেৱৰ কৃপা পৰিছে যাৰ ফলত এনেলোকক মহাদেৱে সংকেত দিছে যে যাতে মহাদেৱক ভক্তি কৰি আপুনি সুফল প্ৰাপ্তি হ'বলৈ গৈ আছে সেয়েহে এই সময়ছোৱাত এনেলোকৰ আগমন হয় তেন্তে অনাদৰ নকৰিব সম্পূৰ্ণ ভক্তিৰে কিবা আমুঠি খুৱাইহে পঠাব এনে কৰিলে আপোনাৰ ওপৰত মহাদেৱৰ কৃপা বৰশিব আৰু আপোনাৰ উন্নতি হোৱা আৰম্ভ কৰিব ইয়াৰ উপৰিও এই সময়ছোৱাত যদি আপুনি সপোনত কোনো সন্ত বাবা শিৱলিংগ আদি দৰ্শন হয় বা কোনো দুখীয়া ব্যক্তিক আপুনি আশ্ৰয় দিয়া দেখে তেন্তে আপুনি বুজি উঠিব যে মহাদেৱ আপোনাৰ ঘৰত প্ৰৱেশ কৰিছে আৰু বাবা ভোলানাথৰ পৰম কৃপা পৰিছে আপোনাৰ ওপৰত এনে সপোন দেখিলে শিৱৰাত্ৰিৰ দিনা বাবা ভোলানাথৰ বাবে এখনি ৰঙা বস্ত্ৰ আৰু এপাত ত্ৰিশুল মন্দিৰত দান কৰিব এনে কাৰ্যৰ দ্বাৰা বাবা ভোলানাথ অতি সন্তুষ্ট হয় ফলত আপোনাৰ ধন সম্পত্তিৰ সমস্যা নাইকিয়া হৈ বৈবাহিক জীৱন মধুৰ হব আনন্দৰ হব পৰিয়ালৰ লোকৰ মাজত মৰম বৃদ্ধি হব এনে সপোন বহু ভাগ্যৱানজনৰ বাবেহে সম্ভৱ হয় যদি শিৱৰাত্ৰিৰ সময়ত আপুনি এনে সপোন দেখিছে বা এনে কাৰ্য আপোনাৰ ঘৰত হৈছে তেন্তে আপুনিও এজন মহা ভাগ্যৱান ব্যক্তি মহা শিৱৰাত্ৰিৰ আগত যদি আপুনি সপোনত কোনোবা শিৱ মন্দিৰত গৈ শিৱ মূৰ্তি পূজা কৰিছে বা শিৱলিংগ দৰ্শন কৰিছে তেন্তে নিশ্চয় জানিব আপোনাৰ প্ৰতি মহাদেৱৰ পৰম কৃপা পৰিছে যাৰ বাবে আপোনাক সপোনত দেখা দি নিজৰ কৰ্তব্যৰ কথা জনাই দিছে এনে সপোন দেখিলে শিৱৰাত্ৰিৰ দিনা আপুনি শিৱ মন্দিৰত গৈ শিৱলিংগত গংগাজলেৰে স্নান কৰাব যদি গংগাজল নাথাকে শুদ্ধ পানীৰে স্নান কৰালেও হব আৰু গৰুৰ গাখীৰে স্নান কৰাব এনে কৰিলে আপোনাৰ মনৰ যিকোনো মনোকামনা যেনে ধৰক চাকৰি সম্বন্ধীয় হব পাৰে ব্যৱসায় সম্বন্ধীয় হব পাৰে বা বিবাহ সম্বন্ধীয় হব পাৰে বা যিয়ে সমস্যা নহওক লাগিলে বাবা ভোলানাথে সকলো মনোকামনা পূৰণ কৰিব মহা শিৱৰাত্ৰিৰ আগত যদি আপোনাৰ ঘৰলৈ গৰু গাই আহি বাৰে বাৰে হেমবেলিয়াই থাকে তেন্তে নিশ্চয় বুজি উঠিব মহাদেৱৰ পৰম কৃপাত আপোনাৰ জীৱনলৈ ভাল দিন আগমন হবলৈ গৈ আছে আপুনি শিৱশক্তিৰ প্ৰভাৱত সকলো ক্ষেত্ৰত সফলতা পাব আপোনাৰ ঘৰখন সুৰক্ষিত হৈ থাকিব মহাদেৱৰ বাহন হৈছে নন্দী নন্দী হৈছে সাৰ গৰু এই সময়ছোৱাৰ ভিতৰত যদি সাৰ গৰু আপোনাৰ ঘৰলৈ আহে বা আপোনাৰ চৌহদৰ ভিতৰলৈ আহে তেন্তে কেতিয়াও নেখেদিব নন্দী হৈছে মহাদেৱৰ বাহন যত নন্দীৰ আগমন হয় তাত মহাদেৱ প্ৰৱেশ হয় এনে সময়ছোৱাত যদি আপোনাৰ ঘৰত এনে কাৰ্য হয় তেন্তে নিশ্চয় জানিব আপোনাৰ ঘৰত মহাদেৱৰ কৃপা পৰিছে যদি এই সময়ছোৱাত কোনো লোকে শিৱৰাত্ৰি উদযাপন কৰিবৰ বাবে দান বৰঙণি বিচাৰি আহে তেন্তে আপুনি তেওঁলোকক অস্বীকাৰ নকৰিব সাধ্য অনুসাৰে কিবা এটা দিবলৈ চেষ্টা কৰিব আপুনি যদি এনে সৌভাগ্য পাইছে তেন্তে সেই সৌভাগ্য কেতিয়াও নেহেৰুৱাব আপুনি সাধ্য অনুসৰি দান দক্ষিণা কৰক এনেধৰণৰ সংকেত যদি আপুনি শিৱৰাত্ৰিৰ আগত পাইছে তেন্তে ভুলতো কাৰো আগত প্রকাশ নকৰিব যদি প্ৰকাশ কৰে তেন্তে আপোনাৰ বাবে অহা সৌভাগ্য বাধা আহি পুনৰ পৰিণত হ'ব প্ৰিয় দৰ্শক শিৱৰাত্ৰিৰ আগত যদি আপুনি এনেকুৱা সংকেত লাভ কৰে তেন্তে নিশ্চয় জানিব আপোনাৰ ভাল দিনৰ আগমন ঘটিছে আজিৰ ভিডিঅ'ত কোৱা কামসমূহ কৰিবলৈ কেতিয়াও নাপাহৰিব ইয়াৰ উপৰিও যদি শিৱৰাত্ৰিৰ চাৰি পোহৰৰ ভিতৰত যদি আপুনি কৰবী ফুলেৰে শিৱলিংগত পূজা কৰিব পাৰে গংগা জল গাখীৰে জল অৰ্পণ কৰিব পাৰে তেন্তে আপোনাৰ মনৰ যিকোনো আশাই পূৰণ হ'ব প্ৰিয় দৰ্শক আজিলৈ ভিডিঅ'টো ইমানেই আশা কৰিম আজিৰ কথাখিনিয়ে আপোনাক অনাগত সময়ত যথেষ্ট উপকৃত কৰিব যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে এটা লাইক কৰাৰ উপৰিও আন দহজনৰ উপকাৰ হোৱাকৈ ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ